হয় ধন্যবাদ সকলকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু আজি আমি নমিনেশ্যন পেপাৰ সাবমিট কৰিলো এটো কাৰ ভূমিটো ধাৰণ দেছোঁ সকলোৰে আশীৰ্বাদত আমাৰ মুখ্যমন্ত্রী মহোদয়ৰ আশীৰ্বাদ লৈ পেলাই আমাৰ সভাপতি মহোদয়ৰ আশীৰ্বাদ লৈ লগতে মিত্ৰজোঁটৰ প্ৰতিগৰাকী নেতা প্ৰতিগৰাকী কাৰ্যকৰ্তাৰ আশীৰ্বাদ লৈ আজি আমি ৰোড শ্ব' কৰি আহিলোঁ আপোনালোকৰো সহযোগিতা আছিল গতিকে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এতিয়া আমি নমিনেশ্যন পেপাৰ সাবমিট কৰি পেলাই ওলাইছোঁ ইতিমধ্যে আপোনালোকে আজি শুনিলেই যে মুখ্যমন্ত্রী মহোদয় সুন্দৰভাৱে ক'লেই আৰু গতিকে মুখ্যমন্ত্রী মহোদয়ৰ কথা আখৰে আখৰে আজিলৈ ফলিয়াইছে গতিকে আশা কৰিছোঁ যে তেখেতে যি এছেছমেণ্ট কৰিছে সেইমতে আমাৰ ফলাফল হ'ব মই ইতিমধ্যে ক'লোৱেই যে মুখ্যমন্ত্রী মহোদয় এছেছমেণ্ট লগাই পেলাই তেখেতে কৈছে গতিকে মুখ্যমন্ত্রী মহোদয়ৰ যি এছেছমেণ্ট সেয়া মুখ্য আখৰে আখৰে ফলিয়াব আৰু ৰাইজ আজি ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে মিত্ৰজোঁটৰ লগত আছে ৰাইজ আজি উন্নয়নৰ লগত আছে ৰাইজ আজি প্ৰগতিৰ লগত আছে ৰাইজ আজি বিকাশৰ লগত আছে গতিকে ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে আমাক প্ৰক্ষেপ কৰা হৈছে গতিকে ৰাইজৰ আশীৰ্বাদ আমাৰ লগত থাকিব সেইটো আমি দৃঢ় বিশ্বাসী।